Hello everyone, welcome to my first mini vlog. Road dekhisen hoy kiman beshi aru moi amlokhi olop asaro karone hukwai asu aru habilo breakfast to ready korilo jehetu rati pa utha deri hoise simple ke eta moi macaroni recipe banaisu aru hekhini banai hoi gol aru moi jehetu pani khuai nai aji uthi pani sani khailolu khailo pele eya khabole bohisu aru aru khai meli ami eta korisu olop Packing. যেহেতু আমি কবলে গৈ আছো তার নতুন নতুন ভিডিও আপোনালোকৰ লগত শেয়ার কৰিম আখা ৰাখিলে আপোনালোকে মোৰ চেনেলটো চাই ভাল পাইছে পেকিং কৰি হোৱাৰ পিছত আমি ফ্ৰেছ হৈ অলপ ফ্ৰুটছ খাই ললো দিনটোত এটা ফ্ৰুটছ খাবই লাগে আৰু আজি লাঞ্চ স্পেশাল হৈছে লাইহাকৰ ভাজি আৰু লাইহাক মাছৰ লগত আৰু খাই বৈ আমি হাজবেণ্ডে কলে যে উলাই যাওঁ বোলা হে কাৰণে অলপ ৰেডি হৈ আছো উলাই যাবৰ কাৰণে আৰু যেটো ঘৰত থাকি থাকি ইমান বৰু লাগি গৈছে আৰু উলাই গৈ আমি খালো আজি লিট্টি চোখা তেনহলে